ইতিহাসত নাম লিপিবদ্ধ হ'ব AIUDF দলৰ। যো AIUDF ৰ বহুত পেলে তা উসকা ইতিহাস মে নাম লিখ দিয়া জায়গা। বিজেপিৰ লগত ঐক্যবদ্ধভাৱে অসমীয়াক বিশ্বাসঘাতকতা কৰিলে আজমলে। বিজেপি কে সাথ মিলকৰ আসামী লোকক ধোকা দিয়া হে ইতিহাস মে লিখা লিখা জায়গা। হি ইজ গন, হি ইজ গন ফৰএভাৰ। এয়া বৰ্ষাৰ বিমানবন্দৰত উপস্থিত হৈ আজমলক উদ্দেশ্য কৰি AICCৰ নেতা জিতেন্দ্ৰ সিঙৰ মন্তব্য, টাইগাৰ উইল কাম বেক, টাইগাৰ উইল কাম বেক। ফুটবল যিমানেই জোৰত মাৰিব সিমানেই ওপৰলৈ যাব। দুশ্মনে যিমান আমাৰ ওপৰত লাগি থাকিব আমি ওপৰত যাম। ফুটবল যিমান আপুনি মিছে মাৰিব সিমানেই ওপৰত যাম। জ্ঞান কম আছে ভূপেন বৰা, যি পাৰ্টিৰ প্ৰেচিডেণ্ট ধুবুৰীৰ বানপীড়িত অঞ্চল পৰিদৰ্শন কৰি দেওবাৰে এই মন্তব্য কৰিছিল প্ৰাক্তন সাংসদ বদ্ৰুদ্দিন আজমল। আজমলৰ প্ৰশ্ন, ভূপেন বৰাৰ উত্তৰ, আমি বাঘ হাতীৰ লগত নুযুঁজো, মানুহৰ লগতে পাৰি ৰণত নামিব। আমিতো মানুহ, আমি ৰাইজৰ সেৱক, আমিতো আৰু বাঘহাটীৰ লগত যুঁজিবলৈ নাযাওঁ। এতিয়া লক্ষণীয় হ'ব পানী জৰা ফুকা কৰি ভাগৰি পৰা বদ্ৰুদ্দিন আজমলৰ কি হ'ব ভৱিষ্যত। ব্যুৰ' ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ইতিহাসত নাম লিপিবদ্ধ হ'ব AIUDF দলৰ। যো AIUDF বহুত পেলে তা উসকা ইতিহাস মে নাম লিখ দিয়া জায়গা। বিজেপিৰ লগত ঐক্যবদ্ধভাৱে অসমীয়াক বিশ্বাসঘাতকতা কৰিলে আজমলে। বিজেপি কে সাথ মিলকৰ আসামী লোকক ধোকা দিয়া হে ইতিহাস মে লিখা জায়গা। হি ইজ গন, হি ইজ গন ফৰএভাৰ। এয়া বৰ্ষাৰ বিমানবন্দৰত উপস্থিত হৈ আজমলক উদ্দেশ্য কৰি AICCৰ নেতা জিতেন্দ্ৰ সিঙৰ মন্তব্য, টাইগাৰ উইল কাম বেক, টাইগাৰ উইল কাম বেক। ফুটবল যিমানেই জোৰত মাৰিব সিমানেই ওপৰলৈ যাব। দুশ্মনে যিমান আমাৰ ওপৰত লাগি থাকিব আমি ওপৰত যাম। ফুটবল যিমান আপুনি মিছে মাৰিব সিমানেই ওপৰত যাম। জ্ঞান কম আছে ভূপেন বৰা, যি পাৰ্টিৰ প্ৰেচিডেণ্ট 10 জন 18 জন MLA হৈছে, 3 জনলৈকে MP হৈছে। তেখেত যদি কয় বোলে মই নাছিলোঁ, এইটো আমাৰ ক'ব নোৱাৰে। তেখেতৰ জ্ঞানৰ কমি আছে, জ্ঞানৰ কমি আছে, তেখেতে জ্ঞানটো শুদ্ধ কৰিব লাগে। ধুবুৰীৰ বানপীড়িত অঞ্চল পৰিদৰ্শন কৰি দেওবাৰে এই মন্তব্য কৰিছিল প্ৰাক্তন সাংসদ বদ্ৰুদ্দিন আজমল। আজমলৰ প্ৰশ্ন, ভূপেন বৰাৰ উত্তৰ, আমি বাঘ হাতীৰ লগত নুযুঁজো, মানুহৰ লগতে পাৰি ৰণত নামিব। আমিতো মানুহ, আমি ৰাইজৰ সেৱক, আমিতো আৰু বাঘহাটীৰ লগত যুঁজিবলৈ নাযাওঁ। এতিয়া লক্ষণীয় হ'ব পানী জৰা ফুকা কৰি ভাগৰি পৰা বদ্ৰুদ্দিন আজমলৰ কি হ'ব ভৱিষ্যত। ব্যুৰ' ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।